বৰ্তমান সময় মানুহৰ কাৰণে তেনেই অভাৱনীয়, তেনেই তাকৰ। যিখিনি সময় পায় মানুহে নিজৰ পৰিয়ালৰ লগতে কটায়। কিন্তু সমাজত এতিয়াও এনেকুৱা কিছুমান মানুহ আছে যিসকল মানুহে সমাজখনৰ প্ৰতি কিবা এটা কৰাৰ হেঁপাহ কৰে। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মই তেনেকুৱাই কিছু সংখ্যক মানুহক আপোনালোকৰ লগত চিনাকি কৰাই দিম, যিসকল মানুহে নিজৰ হাতৰ টকাৰে, নিজৰ গাঁঠিৰ ধনেৰে তেওঁলোকে সমাজখনৰ প্ৰতি কিবা এটা কৰাৰ ইচ্ছা কৰিছে। এতিয়াও আমাৰ সমাজত, আমাৰ গাঁৱে ভূঞে এনেকুৱা কিছুমান মানুহ আছে যাৰ কিতাপ পঢ়াৰটো ইচ্ছা আছে, কিন্তু তেওঁলোকৰ আৰ্থিক অভাৱৰ কাৰণে কিতাপ কিনিব পৰা নাই। মই আজি তেনেকুৱা এচাম মানুহক চিনাকি কৰাই দিম, যিসকল মানুহৰ চিন্তা হৈছে সেইসকল মানুহ যিসকলে আজি অৰ্থৰ অভাৱত কিতাপ কিনিব পৰা নাই, তেওঁলোকক এইসকল ব্যক্তিয়ে মহান চিন্তাৰে তেওঁলোকক কিতাপ যোগান ধৰিব। আৰু এই মহান উদ্দেশ্য আগত ৰাখি তেওঁলোকে এটি অনুষ্ঠানৰ জন্ম দিছে, আৰু আজি সেই অনুষ্ঠানটিৰ শুভাৰম্ভণি হ'ব। মই নিজকে ধন্য মানিছোঁ কাৰণ ময়ো সেই অনুষ্ঠানৰে এজন সদস্য। গতিকে আজি পলম নকৰোঁ, মানুহে মানুহৰ বাবে শীৰ্ষক সেই অনুষ্ঠানটিৰ শুভাৰম্ভণিৰ বাবে মই এতিয়া যাম ৰঙিয়ালৈ। তাত আছে মোৰ বান্ধৱী জোনালী ডাউকা, লগতে বহু সংখ্যক ব্যক্তিক আপোনালোকক চিনাকি কৰাই দিম। মোৰ মৰমৰ ভাইটি আপোনালোকে জানে, ধীৰাজ কলিতা। ধীৰাজ কলিতাৰ ঘৰত যাম প্ৰথমে, তেওঁক আমি কিতাপৰ টোপোলা আগবঢ়াম। তাৰপিছত আমি পোনে পোনে তাৰ পৰা আমি বেলেগ বাকী আমাৰ যি আজি দিনটোৰ কাৰ্যসূচী আছে আমি সেইবোৰ চলাই যাম। গতিকে মোৰ লগত বলক, খুবেই ভাল লাগিব এই ভিডিঅ'টি আপোনালোকে চাই থাকিব শেষলৈ, বলক। আৰু মই আহি পাইছোঁ এতিয়া, ৰঙিয়া আহিছোঁ। ইতিমধ্যে আমাৰ মানুহ মানুহৰ বাবে আটাইকেইগৰাকী সদস্য আৰু সদস্যা আহি উপস্থিত হৈছে আমাৰ ধীৰাজৰ ঘৰত। ধীৰাজ ভাইটিক চিনিয়ে পায়, ধীৰাজৰ দেউতা আছে আমাৰ লগত। এতিয়া আমি বহুত বেছি পলম নকৰোঁ কাৰণ আমাৰ অনুষ্ঠান আৰু বহু বাকী আছে। আমাৰ ইতিমধ্যে অন্য এখন ঠাইত কিছু আমাৰ শিশু, তেওঁলোক সাজু হৈ আছে, তেওঁলোকক আমি কিতাপ প্ৰদান কৰিম। মই আহিছোঁ পোনে পোনে জোনালীৰ ওচৰলৈ। জোনালীয়ে অকণমান কৈ দিব আচলতে আমি কিয় আহিছোঁ ইয়াত, আমাৰ উদ্দেশ্যনো কি। নমস্কাৰ। যোৱা এমাহ, প্ৰায় এমাহ আগতে আমাৰ এটি অনুষ্ঠান মানুহ মানুহৰ বাবে আমাৰ কিছু সংখ্যক উদ্যোগী যুৱ প্ৰজন্ম তথা কিছু সংখ্যক বিশিষ্ট অসমৰ বিভিন্ন ধৰণৰ প্ৰকাশন গোষ্ঠীৰ স্বত্বাধিকাৰীক লৈ এটা অনুষ্ঠান আৰম্ভ কৰিছিলোঁ। সেই অনুষ্ঠানৰ আজি উদ্বোধনী প্ৰগ্ৰেম হিচাপে আমি আজি উপস্থিত হৈছোঁ ধীৰাজৰ ঘৰত। আৰু আজি আমাৰ লগত উপস্থিত আছে আমাৰ গ্ৰুপৰ উপদেষ্টা ৰূপজ্যোতি দেৱনাথ দাদা। তেখেত জাগৰণ সাহিত্য প্ৰকাশনৰ জাগৰণ সাহিত্য প্ৰকাশনৰ স্বত্বাধিকাৰ। লগতে উপস্থিত আছে আমাৰ গোটৰ এগৰাকী সক্ৰিয় সদস্যা মানসী মহন্ত, যি আমি ইয়াতে উপস্থিত হৈছোঁ। দুজন আমাৰ অতি মৰমৰ সাহিত্যপ্ৰেমী, কবিতা লিখে ধীৰাজ, ধীৰাজক এক সম্বৰ্ধনা দিবলৈ। আৰু লগতে আছে এজন আন এজন সাহিত্যপ্ৰেমী বিকি শৰ্মা, বিকিয়ে আৰু ধীৰাজক সম্বৰ্ধনা দিয়াৰ উদ্দেশ্যে আমি ইয়াত উপস্থিত হৈছোঁ। আৰু এতিয়া সম্বৰ্ধনা কাৰ্যসূচী, প্ৰথম কাৰ্যসূচী হিচাপে আমাৰ উপদেষ্টা মহোদয় ডাঙৰীয়াই ধীৰাজক এখন গামোচা, ফুলাম গামোচাৰে এই অনুষ্ঠানৰ শুভাৰম্ভ কৰিব। তাৰপিছতে আন এজন সদস্য বিকিক এখন ফুলৰ কৌশলে সম্বৰ্ধনা কৰা হ'ব। এই গোটৰ মূল উদ্দেশ্য হ'ল কিতাপ, অসমীয়া সাহিত্যৰ প্ৰচাৰ আৰু প্ৰসাৰৰ অৰ্থে আমাৰ এই অনুষ্ঠানটোৰ জন্ম। আৰু অসম মানে আচলতে যিসকল ছাত্ৰ ছাত্ৰীয়ে কিতাপৰ প্ৰতি আগ্ৰহী কিন্তু কিতাপ কিনাটো তেওঁলোকৰ বাবে বিলাসিতা, তেওঁলোকক কিতাপ, তেওঁলোকক ওচৰলৈ কিতাপ লৈ যাবলৈ আমাৰ এই প্ৰচেষ্টা। আৰু আমাৰ এই প্ৰচেষ্টাত আমাক বিভিন্নজনে উৎসাহ দিছে আৰু তেওঁলোকে যিসমূহ কিতাপ আমালৈ পঠিয়াব সেই কিতাপসমূহ আমি ছাত্ৰ ছাত্ৰীসমূহৰ মাজত বিতৰণৰ ব্যৱস্থা কৰিছোঁ। কিন্তু আজি যিহেতু প্ৰথম, সেয়েহে ধীৰাজ আৰু বিকিৰ বাবে আমাৰ অনুষ্ঠানৰ তৰফৰ পৰা দুখন কিতাপ আগবঢ়োৱা হ'ব। গতিকে আমি দেখিলে আপোনালোকে, আমি ইতিমধ্যে আমাৰ শুভাৰম্ভণি হৈ গ'ল। ধীৰাজৰ ঘৰৰ পৰা আমি শুভাৰম্ভণি কৰিলোঁ মানুহ মানুহৰ বাবে শীৰ্ষক অনুষ্ঠানটি। আপোনালোকৰ উৎসাহ পালে আমি নথৈ আনন্দিত হ'ম আৰু দুখোজ আগুৱাই যাম।
আমি বহুত বেছি পলম নকৰোঁ ইয়াতে, কাৰণ কলোৱেই মই আৰু আমাৰ অনুষ্ঠান আছে বাকী। মই ৰূপজ্যোতি দেৱনাথ দাদাৰ ওচৰলৈ আহিছোঁ, তেখেতেনো কি কয় এবাৰ শুনো আহক। নিশ্চয়কৈ ভাল লাগিলে আজি অনুষ্ঠানটোত উপস্থিত থাকি। আমাৰ ধীৰাজ কলিতা এজন সাহিত্য প্ৰেমী যুৱক, তেওঁক এখন গ্ৰন্থ উপহাৰ দিয়া হ'ল, আৰু বিকি শৰ্মা, তেওঁ সাহিত্য সৃষ্টিত মনোনিৱেশ কৰি আছে, তেওঁকো এখন গ্ৰন্থ উপহাৰ দিয়া হ'ল আমাৰ মানুহ মানুহৰ বাবে অনুষ্ঠানটোৰ পৰা। আৰু আমি আশা কৰিম তেওঁলোকৰ পৰা সাহিত্যৰ সৃষ্টিৰ বা এটা নতুনত্ব পাম বুলি, আৰু আমি এই অনুষ্ঠানটো আগলৈ আগবঢ়াই লৈ যাবলৈ তৎপৰণাচি চেষ্টা কৰিম। ধন্যবাদ। গতিকে আমি আৰু পলম নকৰোঁ, আমি এতিয়া যাম জোনালী ডাউকাৰ ঘৰলৈ যাম, কাৰণ তাত আমাৰ বহুকেইজন এজাক শিশু বুলি ক'লে ভুল নহয় তাত ৰৈ আছে, তেওঁলোকক আমি কিছু উৎসাহ যোগাম কিতাপ প্ৰদানৰ জৰিয়তে। ধীৰাজৰ আইতা এগৰাকী সাহিত্য প্ৰেমী, মই আছে আমাৰ লগত আইতা আছে, গতিকে আইতাৰ পৰাও দুই এষাৰ কথা আমি শুনিম। ভাইটি ভণ্টি মোৰ নিজৰ ছোৱালী নাতিৰ দৰে, গতিকে আজি এই অনুষ্ঠানত খুব উদ্বোধনত মই উপস্থিত থাকিবলৈ পাই নিজকে নথৈ আনন্দিত হৈছোঁ। আৰু আৰু এই যি উৎসাহ উদ্দীপনাৰে যে কামটো আৰম্ভণি কৰিছে সাহিত্যপ্ৰেমী ল'ৰা ছোৱালীৰ কাৰণে, এইটোত মই খুবেই ভাল পাইছোঁ। এই উৎসাহ উদ্দীপনা সদায় অটুট থাকক, পিছপৰি যাব নালাগে, ইয়াৰ অগ্ৰগতি লাভ কৰাৰ কাৰণে আৰু সকলোৰে মংগলৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই মই দুআষাৰ কৈ সামৰণি মাৰিলোঁ। ধন্যবাদ। মই ইতিমধ্যে ক'লোৱে মই জোনালী ডাউকাৰ ঘৰত আহিছোঁ এতিয়া, আৰু আমাৰ অতিথিকণ ভাইটি ভণ্টিসকল আমাৰ সাজু হৈছে, আৰু তেখেতসকলৰ অভিভাৱকখিনিও আহিছে আমাৰ কিছু পৰিমাণে। আৰু এতিয়া আমি তেওঁলোকক অকণমান উৎসাহ যোগোৱাৰ উদ্দেশ্যে, ইয়াত বহুত বেছি আমি একো দিব পৰা নাই, কিন্তু আমাৰ তৰফৰ পৰা দাদা আছে আমাৰ, আমি দেখুৱাই দিছোঁ কি কি কিতাপ তেওঁলোকক আমি দিবৰ কাৰণে সাজু হৈছোঁ। আৰু এতিয়া আমি কিতাপখিনি তেওঁলোকক প্ৰদান কৰিম। আমি ইতিমধ্যে কিতাপখিনি তেওঁলোকক বিলোৱা হৈ গ'ল, আছে অভিভাৱকখিনিও আছে। আমাৰ এই যিটো যাত্ৰা আজি যিটো প্ৰথম, গতিকে ইয়াত থকা কিছু অতিথিৰ আমি ভাষ্য ল'ম। আজি এইটো যে কিতাপ মানে যিটো বিতৰণ কৰা প্ৰক্ৰিয়া, এইটো মোৰ তৰফৰ পৰা নথৈ আনন্দিত হৈছোঁ আজি এই অনুষ্ঠানটো পতাৰ বাবে। আৰু ভৱিষ্যতেও তেখেতসকলৰ আমি এনেকুৱা যদি আকৌ সঁহাৰি পাই থাকোঁ, আমাৰ যিখিনি দুখীয়া নিচলা ছাত্ৰ ছাত্ৰী থাকে তেওঁলোক নিশ্চয় উপকৃত হ'ব। সেইখিনি মই এই প্ৰচেষ্টাক আমি আদৰণি জনাইছোঁ, আমি শলাগ লৈছোঁ, আশা ৰাখিছোঁ আপোনালোকে ভৱিষ্যতেও এনেধৰণে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিব, এইখিনিয়ে। গতিকে এটা মহান উদ্দেশ্য আগত ৰাখি আমি আগবাঢ়িছোঁ, ইয়াত সকলোৰে সহায় লাগিব, সকলোৰে উৎসাহ লাগিব। ইতিমধ্যে জোনালী ডাউকাই গোটেইখিনি কথা কৈছে, ইয়াৰ উদ্দেশ্য কি হয়। আমাৰ লগত দাদা আছে, জাগৰণ সাহিত্য প্ৰকাশনৰ স্বত্বাধিকাৰী তেখেত আছে, তেখেতেও ইতিমধ্যে গোটেইখিনি কথা ক'লে। আমাক পইচাৰে সহায় কৰিব নালাগে আপোনালোকে, যদি কাৰোবাৰ সমাজখনৰ প্ৰতি কিবা কৰাৰ ইচ্ছা থাকে তেতিয়াহ'লে আপোনালোকে একোখন কিতাপ আমাক প্ৰদান কৰক, সেই কিতাপখন আমি সেইসকল মানুহৰ ওচৰলৈ আমি ঠেলি দিম যিসকল মানুহৰ আৰ্থিকভাৱে অভাৱ, তেওঁলোকে কিতাপ কিনাৰ সক্ষম নহয় কিন্তু কিতাপ পঢ়িবৰ কাৰণে বহুত ইচ্ছা, আমি তেনেকুৱাকৈ তেওঁলোকৰ হাতত তুলি দিম। গতিকে আশা কৰোঁ আমাৰ এই যি মানুহ মানুহৰ বাবে আজিৰ যি অনুষ্ঠান, ইয়াৰ পৰা আমাৰ আৰম্ভণি হওক আৰু এই যাত্ৰা কেতিয়াও শেষ নহওক। এইখিনিয়ে কৈ আজিৰ এই ভিডিঅ'টি ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।